नमस्कार बंधु अकल आपना लोगों पुनर्बार स्वागतम जनाइछो ऑनलाइन हलसाम यूट्यूब चैनल लोई बंधु अकल आजि दिनटोर केबाटा गुरुत्वपूर्ण खबर एटो भिडियोत आपना लोगों जनाम भिडियोटो आपुनी सम्पूर्ण हेकलै चाइ दगिबो प्रधानमंत्री किसान सम्मान निधि योजनार सप्तम किस्ती टका अखमत आपना लके केतिया पाबो आपना लके ए भिडियोटो जानिबो पारिबो किमान तारिखत आपना लोगों बैंक एकाउन्टत पुनर्बार 2000 कय टका हमाबो लगते हत्यरंजन बरा आरो केबाटा गुरुत्वपूर्ण खबर एकेलगे ए भिडियोटोत आपुनी जानिबो पारिबो एबार भिडियोटो आपुनी सम्पूर्ण गुरुत्वपूर्ण खबर तो बेदिन आरम्भ হৈছে হত্যৰঞ্জন বৰাৰ এয়া মাত্র ট্রেলার হে পিকচার এতিয়াও বাকি আছে বিজেপি নেত্রীর এই মন্তব্য হত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এইবাৰ মুখ খুলিলে বিজেপি নেত্রী ফারজানা আহমেদ বেদিন আরম্ভ হৈছে হত্যৰঞ্জন বৰাৰ এটা জাতি কিয় টার্গেট কৰিছে হত্যৰঞ্জন বৰাই হত্যৰঞ্জন বৰাই হোজাই জিলার এটা মসজিদত নামাজ পড়ি থাকোতে ফটো তুলিবলৈ যাওঁতে মসজিদৰ লোকে আগুৰি ধৰে সম্প্রতি রাজ্যজুৰি এই ঘটনায় সকলোৰে দৃষ্টি নিবদ্ধ কৰিছে ইয়াৰ পাছতে এতিয়া হৰফ হৈ উঠিছে বিজেপিৰ বহু নেতা নেত্রী ফারজানাই কয় যে হোজাই জিলার আরক্ষী অধীক্ষক মহোদয়ক মই সেলুট জনাইছো এয়া মাত্র ট্রেলার হে পিকচার এতিয়াও বাকি আছে এনে পালিনেতাক অতি সোনকালে হাজত লৈ প্রেরণ করিব লাগে ধর্মীয় মেরুকরণ করিব বিচাৰিছে হত্যৰঞ্জন বৰাই কোরআনৰ ভুল ব্যাখ্যা আগবঢ়াইছিল হত্যৰঞ্জন বৰাই অতি সোনকালে গ্রেপ্তার করক হত্যৰঞ্জন বৰাক হাওক আছে যদি মসজিদৰ মাইক নমাই দেখুৱাক দেখ হত্যৰঞ্জন বৰাক মুকলি প্রত্যাহ্বান বিজেপি নেত্রী ফারজানা দিনটোৰ দুই নম্বৰ গুরুত্বপূর্ণ খবৰটো হৈছে হোৱাটছএপৰ গুরুত্বপূর্ণ ঘোষণা তিনি মাহলৈ পিছুৱা হৈছে নতুন গোপনীয়তা নীতিৰ সময় সোশিয়াল মেসেজিং এপ হোৱাটছএপে কৰিছে গুরুত্বপূর্ণ ঘোষণা হোৱাটছএপ কর্তৃপক্ষৰ তৰফৰ পৰা সদৰি কৰা হৈছে যে অহা 8 ফেব্ৰুৱাৰী 2021 এপ্ৰত বলবৎ নহয় নতুন গোপনীয়তা নীতি এই নতুন নীতি জারি করার সময় আৰু 3 মাহৰ বাবে পিছুৱাই দিয়া হৈছে তদুপৰি হোৱাটছএপে এই এপটো ব্যৱহাৰকাৰীসকলক এই নতুন গোপনীয়তা নীতিৰ সন্দৰ্ভত মঞ্জুৰি প্ৰদান কৰা অহা 15 মে 2021 হতপোষ কৰিব লক্ষণীয় যে হোৱাটছএপৰ এই নতুন গোপনীয়তা নীতি সন্দৰ্ভত অৱগত হোৱাৰ পাছৰে পৰা বহু লোকে ইতিমধ্যে এই ছ'চিয়েল মেছেজিং এপটোৰ পৰা আঁতৰি আন ছ'চিয়েল মেছেজিং এপ যেনে ছিগনেল আৰু টেলিগ্ৰাম ব্যৱহাৰ আৰম্ভ কৰা পৰিলক্ষিত দিনটোৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এই পদ্ধতিৰ দ্বাৰা মাত্ৰ 5 মিনিটত NPS অৰ্থাৎ নেশ্যনেল পেঞ্চন স্কীমৰ একাউণ্টৰ পৰা ধন কেনেকৈ লাভ কৰিব জানক সবিশেষ আপুনি NPS একাউণ্ট এটাত আপোনাৰ সুবিধা অনুসৰি প্ৰতিমাহে বা বাৰ্ষিক ধন জমা কৰিব পাৰে আপুনি পত্নীৰ নামত 1000 টকাৰ পৰা NPS একাউণ্ট এটা খুলিব পাৰে আৰু NPS একাউণ্টৰ 60 বছৰ বয়সত পৰিপক্ক হয় নতুন নিয়মৰ অধীনত আপুনি পত্নীৰ 65 বছৰ বয়স নোহোৱালৈকে NPS একাউণ্ট এটা চলাব পাৰে ৰাষ্ট্ৰীয় পেঞ্চন প্ৰণালী একাউণ্টৰ পৰা ধন উপাৰ্জন কৰা সহজ হৈছে আৰু এতিয়া যদি আপুনি একাউণ্টৰ পৰা ধন প্ৰত্যাহাৰ কৰাৰ কথা চিন্তা কৰি আছে আপুনি প্ৰয়োজনীয় অৱদানৰ বাবে মুঠ জমা কৰা পৰিমাণৰ 25% প্ৰত্যাহাৰ কৰিব পাৰে এই পৰিমাণটো মাত্ৰ 5 দিনৰ ভিতৰত আপোনাৰ বেংক একাউণ্টলৈ হস্তান্তৰ কৰা হ'ব পেঞ্চন ফাণ্ড নিয়ামক আৰু বিকাশ কৰ্তৃপক্ষ এই পৰিৱৰ্তন কৰিছে বন্ধুসকল আপোনালোকে কেনেকৈ খুলিব পেঞ্চন একাউণ্ট প্ৰথমতে CRA ৱেবছাইটত যাব লাগিব তাৰপিছত ইউজাৰ ID আৰু পাছৱৰ্ড মাধ্যমেৰে লগ ইন কৰিব লাগিব তাৰপিছত আপুনি অপেন পেজত RTL উইড্ৰল বাছনি কৰক আপুনি কিমান টকা প্ৰত্যাহাৰ কৰিব পাৰে আপোনাৰ স্ক্ৰীণত ওলাব প্ৰত্যাহাৰৰ কাৰণৰ বিষয়ে তথ্য প্ৰদান কৰক তাৰপিছতে আপুনি সেলফ ডিক্লাৰেশ্যন সম্পূৰ্ণ কৰিব লাগিব প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ পাছত অনুৰোধ দাখিল কৰিব লাগিব দাখিল কৰাৰ আগতে বেংক একাউণ্ট বিৱৰণ দিয়ক পৰৱৰ্তী সকলো প্ৰক্ৰিয়া OTPৰ যোগেৰে সম্পূৰ্ণ কৰা হ'ব প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ দিনৰ বাহিৰে 5 দিনৰ ভিতৰত আপোনাৰ একাউণ্টৰ 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ঠিকনাৰ নথি অবিহনে পোৱা যাব LPG চিলিণ্ডাৰ কিন্তু কেনেকৈ ৰন্ধন গেছৰ গ্ৰাহকসকলৰ সুবিধাৰ্থে ইণ্ডিয়ান অইলে কেইবাটাও পদক্ষেপ গ্ৰহণ কৰিছে ৰন্ধন গেছ শেষ হ'লে ৰিফিল বুকিং কৰিবলৈ এতিয়া ইন্ধনৰ IRBSত ফোন কৰাৰ প্ৰয়োজন নহয় নিজৰ পঞ্জীয়ন নম্বৰৰ পৰা 8454955555 লৈ এটা মিছ কল দিলেই হয় তদুপৰি হোৱাটছএপৰ জৰিয়তে LPG চিলিণ্ডাৰ বুকিং কৰিব পাৰি এইবাৰ ইণ্ডিয়ান অইলে আন এক সুবিধা আগবঢ়াইছে য'ত ৰন্ধন গেছৰ চিলিণ্ডাৰ কিনাৰ বাবে ঠিকনাৰ নথি দাখিল কৰাৰ প্ৰয়োজন নহয় দিনটোৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যদি আপোনালোকে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে ইতিমধ্যে 6টা বা 5টা কিস্তিৰ টকা লাভ কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে সপ্তম কিস্তিৰ লগতে কিছুমান মানুহৰ ষষ্ঠ কিস্তিৰ টকা 2000 টকা তেওঁলোকে কেতিয়া পাব যিসকল মানুহে 25 ডিচেম্বৰ তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত 2000 টকা পাইছিলে তেওঁলোকে পুনৰবাৰ টকা পাব ইয়াতে আপুনি দেখিবলৈ পাইছে ষ্টেটিক্স ইয়াতে দেখিবলৈ পাইছে পেৰিয়ড ৱেজ বেনিফিচিয়াৰী কিমানজন আছে 11.50 কৰোৰ বেনিফিচিয়াৰী আছে ইতিমধ্যে আপোনালোকে নিশ্চয় জানিব পাৰিছে লগতে দেখিবলৈ
পাইছে ডিসেম্বর টু মার্চ 2020-21 বর্ষত আপনার বেঙ্ক একাউন্টর সপ্তম কিস্তি টাকা সোমাব। অর্থাৎ ইতিমধ্যে ডিসেম্বর মাহ গেছে, জানুয়ারী মাহ যাব আর জানুয়ারী ফেব্রুয়ারি আর মার্চের ভিতর আপনার বেঙ্ক একাউন্টত সরকারে প্রদান করব 2000 কোটি টাকা। প্রধানমন্ত্রী কিষাণ সম্মান নিধি যোজনার জড়িয়ে আপনি কিমানটা কিস্তির টাকা ইতিমধ্যে লাভ করেছে প্লিজ কমেন্ট করে জানাব। আর ভিডিওটি ভাল পালে এটাই লাইক করার চ্যানেলটি সাবস্ক্রাইব করা না থাকলে সাবস্ক্রাইব করে লব।